নমস্কাৰ স্বাগতম জনাইছো প্ৰথম সংবাদৰ ষ্টুডিঅত মই অস্মিতা আৰম্ভণিতে ব্ৰেকিং নিউজ 1 জানুৱাৰীৰ পৰা খুলিব ৰাজ্যৰ সকলো শিক্ষানুষ্ঠান বিদ্যালয় খোলাৰ বাবে ইতিমধ্যে জাৰি কৰা হৈছে নিৰ্দেশনা ব্যক্তিগত শিক্ষানুষ্ঠানৰ বাবে প্ৰযোজ্য হ'ব এই নিৰ্দেশনা প্ৰশিক্ষণ অনুষ্ঠানৰ বাবেও প্ৰযোজ্য হ'ব নিৰ্দেশনা সম্পূৰ্ণ কোভিড প্ৰটকল মানি খোলা হ'ব শিক্ষানুষ্ঠান এই বছৰৰ পৰা ৰাজ্যৰ শিক্ষাবৰ্ষ 1 এপ্ৰিলৰ পৰা হ'ব 31 মাৰ্চলৈ নিম্ন প্ৰাথমিক বিদ্যালয়ৰ শ্ৰেণী এদিন এৰি এদিন অনুষ্ঠিত হ'ব প্ৰথমৰ পৰা পঞ্চম শ্ৰেণীলৈ প্ৰযোজ্য হ'ব এই নিয়ম হোম বুথ আৰু শুক্ৰবাৰেহে হ'ব চতুৰ্থ আৰু পঞ্চম শ্ৰেণীৰ পাঠদান মংগল বৃহস্পতি আৰু শনিবাৰে হ'ব প্ৰথম দ্বিতীয় আৰু তৃতীয় শ্ৰেণীৰ পাঠদান পুৱা 9 বজাৰ পৰা 1:45 বজালৈ হ'ব পাঠদান 12:15 পৰা 12:45 বজালৈ দিব লাগিব মধ্যাহ্ন ভোজন প্ৰধান শিক্ষকে পাঠদানৰ সময় মধ্যাহ্ন ভোজন আৰু কোভিড প্ৰটকল নিশ্চিত কৰিব লাগিব নিম্ন প্ৰাথমিকত শিক্ষাৰ্থীৰ উপস্থিতি বাধ্যতামূলক নহ'ব অভিভাৱকৰ ওপৰত নিৰ্ভৰ কৰি সন্তানক বিদ্যালয়লৈ প্ৰেৰণ কৰিব পাৰিব নিয়মীয়া পাঠদানৰ উপৰিও অব্যাহত থাকিব অনলাইন ক্লাছ বিদ্যালয়ত কোনো সভা কমিটিৰ অনুমতি নাথাকিব কোনো ধৰণৰ সাংস্কৃতিক অনুষ্ঠান অনুষ্ঠিত কৰিব নোৱাৰিব বিদ্যালয়সমূহে নিৰ্দেশনা জাৰি কৰা হৈছে অহা 1 জানুৱাৰীৰ পৰা সম্পূৰ্ণ কোভিড প্ৰটকল মানি ৰাজ্য সকলো শিক্ষানুষ্ঠান ইতিমধ্যে খুলি দিয়াৰ নিৰ্দেশনা জাৰি কৰা হৈছে ব্যক্তিগত শিক্ষানুষ্ঠানৰ বাবেও এই নিৰ্দেশনা প্ৰযোজ্য হ'ব প্ৰশিক্ষণ অনুষ্ঠানৰ বাবেও প্ৰযোজ্য হ'ব এই নিৰ্দেশনা সম্পূৰ্ণ কোভিড বিধি মানি শিক্ষানুষ্ঠানসমূহ খুলি দিয়াৰ নিৰ্দেশনা জাৰি কৰা হৈছে আগন্তুক বছৰৰ 1 এপ্ৰিলৰ পৰা এই বছৰৰ ৰাজ্য শিক্ষাবৰ্ষ হ'ব 1 এপ্ৰিলৰ পৰা 31 মাৰ্চলৈ নিম্ন প্ৰাথমিক বিদ্যালয়ৰ শ্ৰেণী এদিন এৰি এদিন অনুষ্ঠিত হ'ব